গাইস, আপনার লোকে চাই আছে আর কি গাইস, আর্টস এন্ড সামাদার চ্যানেল। তো গাইস, আজি মই আনবক্সিং কৰিবলৈ লৈছো আরবাস 2019 মানে 2020 পোৱা ল্যাপটপখন। তো বলক ভিডিওটো আরম্ভ কৰো। প্রথমত আমি বেগটো পৰা আরম্ভ কৰিছো। বেগটো অপেন কৰিলে আমি পাম ইয়াত জিও ফাই, তাৰপিছত পাম এটা জিও সিম কার্ড, এইটো সাইডত রাখি দিও। তাৰপিছত ইয়াৰ মাজত মেনু লগাই দিলা কাম। তো বলক এইবিলাক সকলো সাইডত রাখো, সকলোবিলাক সাইডত রাখি দিও। এতিয়া আমি আমাৰ মেইন বস্তুটোলৈ আগবাঢ়ো, এইটো ল্যাপটপ, ল্যাপটপৰ বাকচ। তো বলক এইটো আনবক্সিং কৰো। ল্যাপটপটোৰ ইয়াতটো দেখুৱাৰ আগত আপোনালোকক চাইড দি দেখাই দিওঁ আছোঁ এইটো দাম কিমান। ইয়াত লিখা আছে 34,000, হ'বনে নহ'ব এইটো মই সঠিককৈ নাজানো। তো বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। তো বলক এতিয়া ল্যাপটপটো খুলি পেলাওঁ চাওক। তো ল্যাপটপটো বাহিৰ কৰিলোঁ। ল্যাপটপটোত আগতে ইয়াত হ'ল চাৰ্জাৰ, ফাৰ্ষ্ট পাৰ্ট অফ চাৰ্জাৰ, এতিয়া ছেকেণ্ড পাৰ্ট আছে এইটো, যিটো দুটা একেলগে সংযোগ কৰি এইটো চাৰ্জত লগাব লাগিব। এতিয়া ল্যাপটপটো বাহিৰলৈ ওলাই আনো। ল্যাপটপ ওলাই অনাৰ পিছত আপোনালোকে চাব, এইবিলাক সকলোবিলাক চাইডত ৰাখি দিওঁ, এইবিলাক দৰকাৰ নাই, ঘৰতে কৰিলোঁ ব্যৱহাৰকৈ। এতিয়া পঞ্চবিলাক আঁতৰাই দিওঁ ইয়াৰ পৰা। প্লাষ্টিকৰ মোনা আছে, মোনাটো ইয়াৰ পৰা এইটো আঁতৰাই দিওঁ। মোনাটো আঁতৰাই দিয়াৰ পিছত আমি দেখিবলৈ পাম চমকি থকা লেপটপ লেনোভো, এইটো চমকি আছে। বেক চাইডত চাব পাৰিব আপোনালোকে কি কি আছে, ওপৰতো বক্স আৰু কিবা কিবি আছে। তো বলক লেপটপটো এতিয়া অপেন কৰি চাওঁ, ওপৰফালে উঠাই দিওঁ চাওক। চাইন মাৰিছে একদম চিকমিকীয়া, অন কৰি দিওঁ। পাৱাৰ বাটনটো এবাৰ টিপিলেই হ'ব, অনলি ওৱান টেপ কৰিলে সেইটো অন হৈ যাব। অন হ'বলৈ যোৱাৰ পাছত অলপ সময় লাগে। তো চাওক লিখা আছে ইয়াত আনন্দৰাম বৰুৱা এৱাৰ্ড 2019 স্কিম, চাই যাওক। অলপ সময় ল'ব ষ্টাৰ্ট হওঁতে অলপ টাইম লাগে। ইয়াত আছে ছুপাৰ এক্স প্ৰ, এইটো হ'ল ছুপাৰ এক্স প্ৰ, যিটো আপোনালোকৰ মেনুৱেল গাইডত আছে, এইবিলাক অলপ কৰি ল'ব, কৰিলে আপোনালোকৰ অলপ আৰাম হ'ব। অন হ'বলৈ লৈছে আৰু, তো অন হৈ গ'ল মোৰ লেপটপখন। এতিয়া ৰিফ্ৰেছ মাৰি আছোঁ, ৰিফ্ৰেছখন আপোনালোকে মাৰি ল'ব। ৰিফ্ৰেছ মাৰিলে লেপটপখন ভাল থাকে, নামাৰিলে অলপ কেইদিনতে নষ্ট হৈ যাব পাৰে। ৰিফ্ৰেছটো মাৰি থাকিব। তো মই এতিয়া কি কৰিম, বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দেখাওঁ। প্ৰথমতে মই চেঞ্জ কৰিছোঁ, আপোনালোকে এতিয়াও আকৌ দেখাই আছোঁ চাওক। বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি দিওঁ, তো হৈ গ'ল বেকগ্ৰাউণ্ড চেঞ্জ। এতিয়া আৰু কি কৰিম, তো ভিডিঅ'টোতো চালে এতিয়া আপোনালোকক দেখাই আছোঁ ইয়াৰ লগত আমাৰ কি কি বস্তু দিব, সকলোবিলাক আপোনাক দেখাই আছোঁ চাওক। লেপটপৰ লগত কি কি বস্তু দিয়ে আনন্দৰাম বৰুৱা এৱাৰ্ডত, চবৰে চাৰ্জাৰ, জিঅ' চিম, জিঅ' ফাই আৰু লেপটপ, এইবিলাক বস্তু, এই সকলোবিলাক বস্তু আপোনালোকক এই লেপটপৰ লগতে দি দিয়ে চাওক। লেপটপটো হ'ল 4GB ৰেম আৰু 1000GB ৰম। থেংক ইউ ফৰ ৱাচিং, ডণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই চেনেল।